পুনৰ বহিৰাজ্যত অসমৰ যুৱকৰ করুণ মৃত্যু। মৃত যুবকজনৰ নাম হৈছে দিগন্ত কোচ। যুবকজনৰ ঘৰ হৈছে ঢকুৱাখানাত। যুবকজনৰ পৰিয়ালত আছিল ৰোগীয়া মাতৃ আৰু পত্নীগৰাকী। পৰিয়ালটোৰ একমাত্ৰ উপাৰ্জনকাৰী দিগন্ত আছিল সুদূৰ হায়দৰাবাদত। দুখৰ কথা এইটোৱেই যে হঠাৎ কাল অমানিশা নামি আহিল দিগন্তৰ জীৱনলৈ। ভয়ংকৰ পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল দিগন্ত, আৰু লগে লগে হায়দৰাবাদৰ প্ৰৱাসী অসমীয়া লোকসকলে দিগন্তক ততাতৈয়াকৈ হস্পিটেলত ভৰ্তি কৰে। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা দিগন্তক তেজ দিয়াৰ লগতে আৰ্থিকভাৱে সহায় কৰি আহিছিল হায়দৰাবাদত গঠন হোৱা অসম ছচাইটি নামৰ সংগঠনটোৰ পৰিয়ালবৰ্গই। কিন্তু দুখৰ কথা এইটোৱেই যে পৰিয়াল আৰু গাঁওবাসীৰ লগতে সেই সংগঠনটোৰ মৰম আৰু আশীৰ্বাদক নেওচি দিগন্ত গুচি গ'ল কোনোদিন ঘূৰি নহাৰ বাটেৰে। বৰ্তমান সময়ত দিগন্তৰ নশ্বৰ দেহ ঘৰলৈ নিবৰ বাবে পৰিয়ালৰ হাতত নাছিল পৰ্যাপ্ত পৰিমাণৰ ধন। দুখৰ মাজতে সুখৰ কথা এইটোৱেই যে হায়দৰাবাদত প্ৰায় 300 লোক হৈ গঠন হোৱা সেই অসম ছচাইটি নামৰ সংগঠনটোৰ পৰিয়ালবৰ্গই দিগন্তৰ চিকিৎসাৰ লগতে মৃতদেহ ঘৰলৈ নিয়াত সম্পূৰ্ণৰূপে সহায় কৰে। শনিবাৰে অৰ্থাৎ আজিৰ দিনটোৰ প্ৰায় 9 বজাত দিগন্তৰ মৃতদেহ আহি নিজ বাসগৃহত পাবহি। ভিডিঅ'ৰ শেষত মৃত যুৱকজনৰ আত্মাই যেন চিৰশান্তি লাভ কৰে তাৰেই কামনা কৰিছোঁ।